নমস্কাৰ, মই মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই কিছুমান কম দামৰ মেখেলা চাদৰলৈ আপোনালোকৰ মাজত আহিছোঁ। ব'লকচোন মই ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু যদি ভাল লাগে মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ব'লক এযোৰ এযোৰকৈ আপোনালোকক দেখাওঁ, আৰু ভাল লাগিলে মোৰ ফোন নাম্বাৰটো ডিছক্ৰিপশ্যনত দিয়া থাকিব, আপোনালোকে ডিছক্ৰিপশ্যনৰ পৰা নাম্বাৰটোলৈ মোক হোৱাটছআপ কৰিব পাৰিব। এযোৰ দেখিছে, এযোৰ য়েল্ল' কালাৰ মিচিং গেৰু ডিজাইনৰ হয়, বহুত ধুনীয়া হয় কাপোৰযোৰ, কাপোৰটোৰ বহুত ধুনীয়া, পদ্মিনীৰ হয়। ফুলকেইটা দেখিছে, এইটো য়েল্ল' কালাৰ হয়, ইয়াতে আপোনাৰ ৰেড আৰু ব্লু এণ্ড স্কাই ব্লু এই তিনিটা কাম কৰা আছে। এইটো মাজত এইটো গেৰুটো থাকিব, এইটো হয় মাজত পৰিব এইটো গেৰু। কালাৰটো এইটো ব্লুটো অলপমান ডাঠ হয়, মোবাইলত ইমান স্পষ্টকৈ অহা নাই কালাৰটো। আপোনালোকে মোক হোৱাটছআপ যেতিয়া কৰিব স্ক্ৰীনশ্বটটো লৈ, মই তেতিয়া মোৰ ওচৰত থকা ফটোখন আপোনাক দি দিম, তেতিয়া ছেম কালাৰেই পাব। এতিয়া মানে কেমেৰাত ইমান ভালকৈ কালাৰটো অহা নাই, কিয় বা এইটো যোনটো ব্লু আছে সেই ব্লুটো মানে অকণমান বেলেগ টাইপ, ইয়াতে কালাৰটো বেলেগ আহিছে। এইটো এইটো কেৰু আৰু ছাইড পটিটো দেখাওঁ আপোনালোকক, ছাইড পটি আৰু ব্লাউজ পিচ দেখাই আছোঁ। মানে মই এটা হাতে মোবাইলটো লৈ আছোঁ, এটা হাতে ভিডিঅ' কৰি আছোঁ, সেইকাৰণে ইমান দেখাব ভাল মানে সহজ হোৱা নাই। এইটো হৈছে এইটো ব্লাউজ পিচ, এইটো আৰু ছাইড পটিটো এনেকুৱাই থাকিব ব্লাউজ পিচ হয়। আৰু এইযোৰ এযোৰ এযোৰ বহুত ধুনীয়া কালাৰটো, এযোৰ অৰেঞ্জ কালাৰ হয়, ইয়াতে বহুতকেইটা কালাৰ আছে, এইটো হোৱাইট আছে, ব্লেক আছে, পিংক কালাৰ আছে, এইটো এটা হোৱাইট কালাৰ, এইটো ব্লু কালাৰ, গ্ৰীণ কালাৰ, বহুত ধুনীয়া এইযোৰ কাপোৰো। এইযোৰ গেৰু ডিজাইনে হয়, আপোনালোকে এই গেৰু ডিজাইনৰ প্ৰাইচটো মাত্ৰ 1699, আপোনালোকে 1699 টকাত এইকেইযোৰ ল'ব পাৰিব, মাত্ৰ তিনিদিনৰ অফাৰ হয়, পিছত আকৌ দামটো বাঢ়িব পাৰে নাজানিম। তিনিদিনৰ কাৰণে আপোনালোকে এইকেইযোৰ 1699 টকাত ল'ব পাৰিব, শ্বপিং ফ্ৰী হয়। আৰু এইযোৰ এইযোৰ হৈছে চিম্পুল মিচিং ডিজাইন, এইটো গ্ৰীণ কালাৰৰ, চিম্পুল হয়, ইয়াতে গেৰুটো নাই। এইযোৰ এইযোৰ বহুত ধুনীয়া হয়, পদ্মিনী সূতাৰ হয়। এইযোৰ প্ৰাইচ হৈছে 1190 টকা, আপোনালোকে এইযোৰ 1190 টকাত ল'ব পাৰিব, শ্বপিং ফ্ৰী হ'ব। আৰু গুৱাহাটীত ল'ব বিচাৰিলে কিছুমানলৈ ল'ব পাৰিব। আৰু এইযোৰ হৈছে এচি কটন, এইযোৰ এচি কটন য়েল্ল' কালাৰ হয়, ইয়াতে য়েল্ল' কালাৰটো ইমান ভালকৈ অহা নাই, অকণমান ডাঠ হয় কালাৰটো হা। আৰু এইটো ব্লেক কালাৰ, ব্লেকত ৰেড কালাৰ মিনা কৰা আছে, এইযোৰ বহুত ধুনীয়া হয়। এইযোৰ প্ৰাইচটো হৈছে মাত্ৰ 750, শ্বপিং ফ্ৰী হয়। এইযোৰ এইটো হৈছে এযোৰ ব্লাউজ পিচ, আৰু ছাইড পটিটো এই ব্লাউজ পিচটো নিচিনাই থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, নাম্বাৰটো ডিছক্ৰিপশ্যনত দিয়া থাকিব, ফটো মই হোৱাটছআপ কৰাৰ পিছত ফটোখন ভালকৈ দিব পাৰিম। আৰু এইযোৰ এযোৰ এচি কটন হয়, এইযোৰ ফুলটো অকণমান ডাঙৰ ডাঙৰ আছে, সেইকাৰণে অকণমান দামটো বেছি হ'ব। এইযোৰ প্ৰাইচ হৈছে মাত্ৰ 950 টকা, আপোনালোকে এইযোৰ 950 টকাত ল'ব পাৰিব, শ্বপিং ফ্ৰী হয়। দেখিছে ডিজাইনটো, আৰু এইটো ছাইড পটি হয়, আৰু ব্লাউজ পিচ এনেকুৱাই হ'ব, ব্লাউজ পিচত এটা ছাইড পটি থাকিব তাৰমানে। এইযোৰ প্ৰাইচ 950 টকাত, শ্বপিং ফ্ৰী হয়, গুৱাহাটীত অৱশ্যে কিছুদিন মাৰি ল'ব পাৰিব আপোনালোকে, কালাৰটো বহুত ধুনীয়া হয়। আৰু এইযোৰ দেখোঁ, এইযোৰ এযোৰ এচি কটন, এইযোৰ অকল গুণাতে কাম কৰা আছে, এইযোৰ কি ধুনীয়া দিছে। এইযোৰ প্ৰাইচটো 1150 টকা, এইযোৰ প্ৰাইচ 1050 টকা, আপোনালোকে এইযোৰ 1050 টকাত শ্বপিং ফ্ৰী ল'ব পাৰিব। এইটো ছাইড কুৰ্তি হয়, আৰু ব্লাউজটো ইয়াৰে এটা কুৰ্তি থাকিব, এইটো ছাইড পটি, গোটেই কাপোৰযোৰ গুণাৰে কাম কৰা আছে, বহুত ধুনীয়া কাপোৰযোৰ। এইযোৰ আপোনালোকে 1050 টকাত ল'ব পাৰিব।
ভাল লাগিছে যদি স্ক্রিনশট লব মই মোৰ নম্বৰটো ডেসক্রিপশন দি আছে ভিডিওটো চাই যদি ভাল লাগিছে লাইক শেয়ার সাবস্ক্রাইব কৰি দিব